ओम नमः शिवाय नमस्कार बन्धुबान्धवसकल दैनिक राखिफल भिडिओटोले आपोनालोक सकलोके स्वागतम जनाइछो ए राखिफलर भिडिओटो होइसे 2024 सनर जुलाई महर आजि होइसे 22 तारिख बार हबो सोमबार अखमे खाउन महर 6 तारिख आजिर खाउन महर प्रथम सोमबार बन्धुबान्धवसकल খাউন মাহৰ প্ৰথম দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক সুস্বাস্থ্য কামনা কৰিছোঁ আজিৰ বিশেষ দিনটোলৈ আগবাঢ়িছোঁ আজিৰ তিথি হ'ব কৃষ্ণ প্ৰদীপৰ তিথি নক্ষত্ৰ হ'ব সৰ্বনা নক্ষত্ৰ যোগ হ'ব প্ৰীতিযোগ কৰণ হ'ব কৈলৱকৰণ আজিৰ জন্ম ৰাশি হ'ব মকৰ ৰাশি বন্ধুসকল আজিৰ জন্মত মকৰ ৰাশিৰ ক্ষুদ্ৰ বৰ্ণ মতান্তৰ বৈশ্যবৰ্ণ মৰণৰ দুখ নাই আজিৰ সূৰ্যোদয় হ'ব 4:47 সূৰ্যাস্ত সময় হ'ব 6:10 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব মেঘ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ আজিৰ আপোনালোকৰ দিনটো কিদৰে পাৰ হ'ব কি কি ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব সকলোখিনি তথ্য জানিব পাৰিব মেঘ ৰাশি আজিৰ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো মধ্যমীয়া আজিৰ মহাদেৱৰ আপোনালোকে পূজা কৰক দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ ব্যৱহাৰিক ক্ষেত্ৰত অগ্ৰগতিৰ লগে লগে লাভ হ'ব আজিৰ কিছুমান গুৰুত্বপূৰ্ণ কামত আপোনালোকে সফলতা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে আজিৰ ধন সম্পৰ্কীয় কিছু সমস্যাৰ সমাধান হ'ব পাৰে চাকৰিৰ ক্ষেত্ৰত পদোন্নতিৰ লগে লগে আৰ্থিক লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে আজিৰ ৰাজনৈতিক স্থান আৰু প্ৰতিপত্তিৰ বৃদ্ধি পাব পাৰে আজিৰ কোনো গোচৰৰ সিদ্ধান্ত আপোনালোকৰ পক্ষত হ'ব পাৰে বুলি কৈছে কৰ্মসংস্থাপনৰ সুবিধা লাভ কৰিব নিবনুৱাসকলে আজিৰ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ যান বাহন মাতৃ অট্টালিকাৰ আদিৰ পৰা আপোনালোকে আৰ্থিক লাভ কৰিব পাৰিব আজিৰ ৰাজনৈতিক ক্ষেত্ৰত বিশেষকৈ জনসাধাৰণৰ পূৰ্ণ সহযোগিতাৰ আৰু সমৰ্থন লাভ কৰি থাকিব আজিৰ যিকোনো গুৰুত্বপূৰ্ণ কামত থকা বা আপোনালোকৰ কিছুমান যদি সমস্যা আছে আপোনালোকৰ ইম্পৰ্টেণ্ট কামবোৰত সেই কামত থকা যি বাধা যিখিনি আপোনালোকৰ প্ৰব্লেম সমস্যা বিশেষকৈ আপোনালোকৰ দূৰ হ'ব বুলি কৈছে আজিৰ আপোনালোকৰ ঘৰলৈ কোনো গুৰুত্বপূৰ্ণ আলহী আহিব পাৰে পৰিয়ালত কিছু শুভ কাম সম্পন্ন হ'ব আজিৰ ঘৰলৈ বিলাসী সামগ্ৰী অনাৰ কিছু লোকৰ পৰিকল্পনাৰ সফল হ'ব পাৰে পিতৃৰ আৰ্থিক সহায়ত বিশেষকৈ আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত সম্প্ৰসাৰণৰ পৰিকল্পনা আগবাঢ়ি যাব ব্যৱসায়িক ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা কিছু স্বাস্থ্য যদি আপোনালোকৰ বেয়া হৈছিল উন্নত হ'ব জ্বৰ পেটৰ বিষ তেজৰ ৰোগত আক্ৰান্ত লোকে বিশেষ সাৱধান হ'ব লাগে বুলি কৈছে আজিৰ পৰিয়ালৰ যিকোনো আত্মীয়ৰ স্বাস্থ্যৰ চিন্তাৰ অন্ত পৰিব বুলি কৈছে যাত্ৰাৰ সময়ত খাদ্যৰ বিশেষ যত্ন লওক বাহিৰৰ খাদ্যপাতিবোৰ খোৱাৰ পৰা আপোনালোকে বিৰত থাকক নিয়মিত যোগাসন ধ্যান আৰু প্ৰাণায়াম কৰক বুলি কৈছে আৰু নেতিবাচকতে আপোনালোকৰ মনত আধিপত্যৰ বিস্তাৰ কৰিবলৈ একেবাৰে নিদিব বুলি কৈছে নহ'লে আগুৱাই যোৱাৰ ক্ষেত্ৰত সমস্যা হ'ব পাৰে আজিৰ প্ৰতিকাৰ স্বৰূপে আপোনালোকে এখন সেউজীয়া আপোনালোকৰ ৰুমাল আপোনালোকে ৰাখক লগত আৰু বা আপোনালোকে সেউজীয়া সামগ্ৰী দান কৰক আৰু আজিৰ দিনটোত শাওনৰ প্ৰথম সোমবাৰ যিহেতু আপোনালোকে শিৱ মন্দিৰলৈ যাওক আৰু আপোনালোকে মহাদেৱক পূজা কৰক শিৱলিংগত বিশুদ্ধ জল বা আপোনালোকে পানী অৰ্পণ কৰক ওম নমঃ শিৱায় মন্ত্ৰটো আপোনালোকে দিনটোত মনৰ ভিতৰতে কৈ থাকিব ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি ৰাশিফল শিতানৰ দ্বিতীয়টো ৰাখিলৈ আগবাঢ়িছোঁ বিষ ৰাশি আজিৰ বিষ ৰাশিৰ জাতক জাতিকাসকলৰ ব্যৱসায়ত কৰে যি পৰিৱৰ্তন সেইখিনি ক্ষেত্ৰত লাভজনক বুলি প্ৰমাণিত হ'ব জীৱিকাৰ ক্ষেত্ৰত কাম কৰাৰ লোকসকলে কৰ্মৰ ক্ষেত্ৰত সহকৰ্মীসকলৰ সৈতে অধিক সমন্বয় আপোনালোকে বজাই ৰাখিব লাগিব বুলি কৈছে আৰু যিকোনো কাম কৰোঁতে আপোনালোকে শ্বৰ্টকাট নল'ব খৰখেদা নকৰিব আৰু কৈছে যে আজিৰ দিনটোত সংকেত লাভ কৰা হ'ব বুলি কৈছে ভাল কামৰ আৰু ছুটি ভ্ৰমণৰ সম্ভাৱনা অধিক দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত সন্মুখীন হোৱা সমস্যাৰ হ্ৰাস পাব পাৰে আজিৰ নতুন ব্যৱসায়ৰ প্ৰতি আগ্ৰহ বৃদ্ধি পাব পাৰে বহুজাতিক কোম্পানীত কাম কৰাৰ লোকসকলে পদোন্নতি পাব পাৰে কৰ্মৰ ক্ষেত্ৰত কঠোৰ পৰিশ্ৰম কৰাৰ পিছতো আপুনি একে অনুপাত ফলাফল নাপাব পাৰে আজিৰ সহকৰ্মীসকলৰ লগত মতানৈক্য হ'ব পাৰে গুৰুত্বপূৰ্ণ কামত সংঘাত বাঢ়িব পাৰে সামাজিক কামত আপোনালোকে সংযমেৰে আচৰণ কৰক বিৰোধী কিছুমান ব্যক্তিয়ে আপোনালোকক তলত পেলাবৰ বাবে চেষ্টা কৰিব পাৰে গতিকে সকলো ব্যক্তিৰ পৰা আপোনালোকে সাৱধানে থাকিলে ভাল হ'ব
আজির কিছু লোকর হাড় পেটর বিষ চকুর লগত জড়িত রোগের প্রতি সাবধান হক অন্যথায় স্বাস্থ্যর সম্পর্কের সমস্যায় আপনার অশান্তি দিব পারে স্বাস্থ্যর সম্পর্কে চিন্তার বৃদ্ধি পাব পারে ভ্রমণের সময় খাওয়া বোয়ার ক্ষেত্রে সংযত হক মানসিক চাপ যিমান পারে পরিহার করক অত্যধিক যুক্তির সহিত জড়িত পরিস্থিতির পৰা আঁতৰি থাকক বুলি কৈছে যিকোনো গুরুতর রোগের চিকিৎসাত আপুনি সরকারি সহায় বা সরকারি আসনির সুবিধা লাভ করব আজির প্রতি প্রতিকার স্বরূপে আপনাদের শিবলিঙ্গত আপনাদের বিশুদ্ধ জল অর্পণ করক বা আপনাদের পানি আগবাহক মহাদেবক একান্ত মনে আপনাদের আজির দিনটি পূজা করক আপনাদের সকলবোর মন ইচ্ছা সোনকালে পূরণ হব আপনাদের সকলরে দিনটি শুভ হোক শুভ রং হব গোলপী রং আর শুভ সংখ্যা হব আঠ প্রতিদিনে রাখিফলের ভিডিও সমূহ লাভ কেটে চ্যানেলটি সাবস্ক্রাইব করে দিব আপনার সকলরে সুস্বাস্থ্য কামনা করে রাখিফল শিতানের অন্য একটা গুরুত্বপূর্ণ রাখি আগবাহিছো সেই রাখিটি হয়েছে মিথুন রাখি আজির মিথুন রাশি জাতক জাতিকা সকলে বিশেষক অপ্রয়োজনীয় বিতর্কর পৰা আঁতৰি থাকক অন্যথা বিষয়টোর আরক্ষীর কাক চাপিব পাৰে গতিকে কিছুমান বিতর্কর পৰা এড়াই চলিলে ভাল হব আজির যিকোনো গুরুত্বপূর্ণ কামত অপ্রয়োজনীয় পলম হওয়ার বাবে আপনি দুঃখ অনুভব করব পাৰে কর্মক্ষেত্রত আপনার প্রতিদ্বন্দ্বীয় ষড়যন্ত্রের সৃষ্টি করে আপনার তাত আবদ্ধ করে রাখব পাৰে বা কিছুমান প্রবলেমত আপনার সুমাব পাৰে গতিকে সাবধান হব আজির কোনো অচিনাকির ব্যক্তিক বেশি বিশ্বাস নকৰিব অন্যথা প্রতারণার হব পাৰে রাজনীতিত আর অপ্রয়োজনীয় দৌড়াদৌড়ি হব পাৰে গতিকে সাবধান হব চাকরির স্থান সলনি হব পাৰে কর্মক্ষেত্রত বিপরীত লিঙ্গর সঙ্গে মানসিক চাপ আর সমস্যার সৃষ্টি করব পাৰে সাবধান হব কিছু অসম্পূর্ণ কাম সম্পূর্ণ হওয়ার সম্ভাবনা থাকিব বলে কৈছে আজি অবাঞ্ছিত ভ্রমণলে যাবলগা হব পাৰে ভ্রমণের সময় বিশেষকৈ আপনাদের সাবধানতার আর সজাগতা বিশেষকৈ অবলম্বন করব লাগিব আজি আপনজনের পৰা চিন্তনীয় কিছু খবর লাভ করব পাৰে স্বাস্থ্যর দৃষ্টিকোণের পৰা দিনটোৰ স্বাস্থ্যর প্রতি বিশেষ যত্ন লোক যদি আপনার স্বাস্থ্য সম্পর্কে কোনো সমস্যার আছে তেন্তে অচিনাকি মানুষের পৰা খাদ্য সামগ্রী লওয়ারপরা খাওয়ারপরা বিরত থাকক চিকিৎসকর পরামর্শ লোক অন্যথা আপনার জীবন আর সম্পত্তির বিপদত পড়ব পাৰে সাবধান হব আজির কিছু হাঁপানি রোগী সকলে আপনার সাবধান হব লাগবে আর রক্তচাপ রোগী কোনো ভিড় করে আপনার ঠাইলে যাব নালাগে অন্যথা আপনার বিপদ বাড়ি পড়ে ছাত্র ছাত্রীসলের দিনটি মধ্যমীয় প্রেম জীবনত মধ্যমীয়া দেখা পাওয়া গেছে বৈবাহিক জীবনত খং পরিহার করক ইজনে সিজনের আবেগক অনুভব বুঝি পাবর চেষ্টা করক ভাল প্রতিফলন নিশ্চয়কৈ দেখব সক্ষম হব বন্ধুসকল আজির দিনটি আপনাদের খং নিয়ন্ত্রণ করব লাগবে আর যিকোনো সিদ্ধান্ত লোতে ঘরের জ্যেষ্ঠ সদস্যরপা সুপরামর্শ ভাল এডভাইসব আপনাদের লোবর নপাহর খং যান পারে নিয়ন্ত্রণ করক প্রতিকারস্বরূপে আজির দিনটি আপনাদের মহাদেবক পূজা করক সুন্দর প্রতিফলন দেখবলে সক্ষম হব ওম নম শিবায় আপনাদের মন্ত্রটো দিনটোর আপনাদের কয়ে থাকব নপাহর আপনাদের সকলরে দিনটি শুভ হোক মনের ইচ্ছাবর পূরণ হোক শুভ রং হব গোলপীয় রং আর শুভ সংখ্যা হব আঠ যদি চ্যানেলটি নতুন হয় সাবস্ক্রাইব করে দিব ভিডিওটি পারিলে শেয়ার করে দিব রাখিফল শিতানের অন্য একটা গুরুত্বপূর্ণ রাশি হচ্ছে কর্কট রাশি আজির কর্কট রাশি জাতক জাতিকাসকলের দিনটি মধ্যমীয়া যিমান পাৰে খং নিয়ন্ত্রণ করক আবেগত যিকোনো সিদ্ধান্ত নলব আজির শত্রুর পৰা সাবধান হোক আর যিকোনো কাম করতে চাই চিতি করক নহলে সমস্যা হব পাৰে আজির ব্যবসায়ের লগত জড়িত মানুষে অর্থাৎ লাভ পাব পাৰে জীবিকার ক্ষেত্রত কাম করার লোকসকলে সমন্বয় সৃষ্টি করব লাগিব আজির গুরুত্বপূর্ণ কামত বুদ্ধিমান রূপে আপনাদের সিদ্ধান্ত লোক বলে কৈছে আপনার প্রগতির প্রতি বিরোধীয় ইচ্ছা করব পাৰে হিংসা করব পাৰে প্রতিপত্তির ক্ষেত্রে বিশেষকৈ হাই প্রোফাইল লোকের সঙ্গে যোগাযোগ বাড়ি পড়ে কিছু সংখ্যক লোকের আজি ভাল বন্ধুর সহায়ত আপনার কর্মক্ষেত্রত অসুবিধাব কমি যাব পাৰে নিজের উপর বিশ্বাস রাখক চাকরিবার আপনার কর্মক্ষেত্রত নিয়োজিত লোকসকলে কষ্টর ফল নিশ্চয়কৈ লাভ করব আজির কৃষিকাম জীব জন্তু ক্রয় বিক্রয় কৃষিকামত ব্যবহৃত সামগ্রী নির্মাণ আদিত নিয়োজিত লোকসকলে বিশেষ সফলতা আর সম্মান লাভ করার সম্ভাবনা দেখা পাওয়া গেছে আজির স্বাস্থ্যর দৃষ্টিকোণের স্বাস্থ্য আগতক বেশি ভাল হব যদিও সজাগ আর হব লাগবে স্বাস্থ্যর প্রতি আপনার সাবধান হব লাগবে কারণ স্বাস্থ্যর সম্পদ স্বাস্থ্য ভালে থাকলেহে আপনাদের আগবাড়ি যাব পাৰিব কামবোৰ সুচারুরূপে করব পাৰিব ফার্স্ট আপনাদের স্বাস্থ্য পাতির ক্ষেত্রে ধ্যান রাখক স্বাস্থ্যর সম্পর্কীয় কোনো বিশেষ সমস্যা আদি হওয়ার সম্ভাবনা কিছু কম যদিও
তথাপিও স্বাস্থ্যৰ সম্পৰ্কীয় সমস্যাৰ প্ৰতি সাৱধান হওক বেছিভাগে গাঁঠিৰ বিষ আৰু পেটৰ লগত জড়িত ৰোগৰ প্ৰতি গুৰুত্ব দিব লাগে বুলি কৈছে আজিৰ সুখম খাদ্যৰ হক আৰু সুখম দৈনন্দিন আপোনালোকৰ নিয়ম মানি চলক সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আজিৰ প্ৰতিকাৰ স্বৰূপে সূৰ্য মন্ত্ৰক আপোনালোকে পূজা কৰক ভাল প্ৰতিফলন দেখিব শুভ ৰং হ'ব আপোনালোকৰ বাবে হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6 প্ৰতিকাৰ স্বৰূপে আজিৰ দিনটোত আপোনালোকে শিৱলিংগত আপোনালোকে বিশুদ্ধ জল আপোনালোকে বিশুদ্ধ পানী অৰ্পণ কৰক মহাদেৱক আপোনালোকে শুদ্ধ মনেৰে পূজা কৰক নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিব যদি চেনেলটো নতুন হয় সাবস্ক্রাইব কৰি দিব ভিডিওটো পাৰিলে শেয়ার কৰি দিব আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰিছো আৰু কমেন্ট বক্সত অনুগ্ৰহ কৰি অকমান সময় দিয়ে ওম নমঃ শিৱায় লিখি দিব ভিডিওটো পাৰিলে লাইক এটা কৰিবলৈ নাপাহৰিব আপোনালোকৰ দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক অন্য এটা গুৰুত্বপূৰ্ণ ৰাখি লওক বাহিছো সিংহ ৰাখিলৈ আজিৰ সিংহ ৰাখি লোকসকলৰ বাবে দিনটো মধ্যমীয়া আজিৰ কৰ্মৰ ক্ষেত্ৰত কঠোৰ পৰিশ্ৰম কৰিলেহে আপোনালোকে লাভ আৰু প্ৰগতিৰ বাট মুকলি কৰিব পাৰিব বুলি কৈছে বা মুকলি হ'ব ব্যৱসায়ৰ ক্ষেত্ৰত আয় ভাল হ'ব কিন্তু খৰচ নিয়ন্ত্ৰণ কৰক যিমান পাৰে আজিৰ মাটি অট্টালিকা যান বাহন আদি বিক্ৰীৰ ক্ষেত্ৰত সাৱধানতাৰ অৱলম্বন কৰাটো প্ৰয়োজনীয় বুলি কৈছে নহ'লে কিছুমান ব্যক্তি আপোনালোকক প্ৰতাৰণা কৰিব পাৰে কিছুমান ক্ষেত্ৰত প্ৰব্লেমত পলাব পাৰে গতিকে ধ্যান ৰাখক খৰখেদাকৈ এই সন্দৰ্ভত কোনো ডাঙৰ সিদ্ধান্ত গ্ৰহণ নকৰিব গাড়ী মটৰ হওক আপোনালোকৰ মাটি বাৰী বেচাৰ ক্ষেত্ৰতে হওক বা সাৱধানতা অৱলম্বন কৰক আজিৰ ব্যৱসায়িক লেনদেনত অধৈৰ্যতা পৰিহাৰ কৰক অৰ্থাৎ ধৈৰ্য দেখুৱাব লাগিব ব্যৱসায়ীসকলে অধৈৰ্য নহ'ব যিকোনো কাম কৰোঁতে খৰখেদা নকৰিব নহ'লে সমস্যা আপোনালোকৰ নিজৰে হ'ব পাৰে ধৈৰ্য বজাই ৰাখক মুঠৰ ওপৰত আজিৰ ওচৰ চুবুৰীয়াৰ সৈতে সমন্বয় বজাই ৰাখক অপ্ৰয়োজনীয় বিতৰ্কৰ পৰা যিমান পাৰে আঁতৰি থাকক ধৰ্মীয় কাম কাজৰ প্ৰতি আগ্ৰহ বৃদ্ধি কৰাৰ শাসকীয় দলৰ আদিৰ পৰা শংকা আপোনালোকৰ হ'ব পাৰে আজি হয়তো কৰ্মক্ষেত্ৰত দৌৰাদৌৰি হ'ব পাৰে পিতৃ মাতৃৰ লগত মতানৈক্যৰ সম্ভাৱনা থাকিব গতিকে যিমান পাৰে তৰ্কৰ পেচালবোৰ পৰিহাৰ কৰিবৰ বাবে চেষ্টা কৰক আজি ল'ৰা ছোৱালীৰ সৈতে সমন্বয় থাকিব কিছু লোকৰ আদালতৰ বিষয়ত সাৱধান হওক বুলি কৈছে আজি আপোনালোকৰ গোপন সত্ৰে হয়তো আপোনালোকৰ গোপনে ষড়যন্ত্ৰ কৰিব পাৰে গতিকে সাৱধান হ'ব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা কিছু কোমলতা থাকিব কিছু ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে আপুনি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি অতি সজাগ আৰু সাৱধান হোৱাটো প্ৰয়োজন বুলি কৈছে গাড়ী চলাওঁতে সাৱধান হওক আজিৰ পূজা যোগ আৰু ধ্যান আদিৰ প্ৰতি আগ্ৰহী হওক ভাল প্ৰতিফলন দেখিব কৰ্মক্ষেত্ৰত অপ্ৰয়োজনীয়ভাৱে দৌৰি ফুৰাটোৱে আপোনালোকৰ মানসিক স্বাস্থ্যৰ ওপৰতো প্ৰভাৱ পেলাব পাৰে আজিৰ দিনটোত বন্ধুসকল শিৱলিংগত জল অৰ্পণ কৰক বিশুদ্ধ বা আপোনালোকে গাখীৰ অৰ্পণ কৰক ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখি দিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 7 ওম নমঃ শিৱায় আজিৰ কন্যা ৰাশি জাতক জাতিকাসকলৰ দিনটো মধ্যমীয়া কিন্তু ধ্যান ৰাখিব লাগিব আজিৰ কৰ্মৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতো অপ্ৰয়োজনীয় যুক্তিৰ পৰা আঁতৰি থাকক সহকৰ্মীসকলৰ লগত তৰ্ক বিতৰ্ক হ'ব পাৰে আপোনাৰ ব্যৱসায়ৰ প্ৰতি অধিক মনোযোগ দিয়ক বুলি কৈছে অৰ্থাৎ আপুনি যদি বিজনেছ এটা কৰি আছে ব্যৱসায় এটা চলাইছে প্ৰতিষ্ঠান এটা চলাইছে সেইখিনি ক্ষেত্ৰত মনোযোগ লাগিব বুলি কৈছে আপুনি এজন ব্যৱসায়িক বন্ধুৰ পৰা সমৰ্থন আৰু সংগ লাভ কৰিব চাকৰিৰ ক্ষেত্ৰত পদোন্নতিৰ বাবে ভাল খবৰ পাব পাৰে কৰ্মৰ ক্ষেত্ৰত পৰিকল্পিতভাৱে কাম পৰিচালনা কৰাটো গুৰুত্বপূৰ্ণ অংশীদাৰিত্বৰ ৰূপত ব্যৱসায় কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে জীৱিকাৰ সন্ধানত বিশেষকৈ বা ক্ষেত্ৰত কাম কৰাৰ লোকসকলে সহকৰ্মীসকলৰ লগত সুষম আচৰণ কৰিলে নতুন আশাৰ কিৰণ লাভ কৰিব আজিৰ ব্যৱসায়ত কৰাৰ যি প্ৰচেষ্টাৰ আপুনি সেইখিনি ক্ষেত্ৰত সফল হ'ব লাভালাভ হ'ব বুলি কৈছে নিজৰ ওপৰত অধিক আস্থা ৰাখক বিশ্বাস ৰাখক ছেল্ফ কনফিডেন্স ৰাখক নিশ্চয়কৈ সফল হ'ব ইয়াত তাত আপোনালোকৰ কথাবোৰত আবদ্ধ হৈ নাথাকিব বিৰোধীৰ সৈতে আপোনালোকে সাৱধানে মোকাবিলা কৰক আপোনালোকে প্ৰত্যুত্তৰ দিবৰ বাবে চেষ্টা কৰক কিছু ক্ষেত্ৰত নহ'লে সমস্যাৰো হ'ব পাৰে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা দেখা পোৱা গৈছে আজি আপোনালোকৰ স্বাস্থ্য কিছু উন্নত হ'ব কিছুমান ক্ষেত্ৰত আপোনালোকৰ নিয়ম নীতি বা আপোনালোকৰ সময় আপোনালোকৰ মেইনটেইন নকৰাৰ বাবে বা আপোনালোকে ফ'ল' নকৰাৰ বাবে হঠাৎ স্বাস্থ্যৰ সম্পৰ্কে কিছু সমস্যাৰো সৃষ্টি হ'ব পাৰে অসুস্থ লোকে আজিৰ দিনটো দীঘলীয়া যাত্ৰাত যোৱাৰ পৰা বিৰত থাকিব লাগে অন্যথা সমস্যাৰ বাঢ়িব পাৰে আজিৰ বিশেষভাৱে ভ্ৰমণৰ সময়ত বাহিৰা খাদ্যবোৰ পৰিহাৰ কৰিব লাগে পেট বা ডিঙিৰ লগত জড়িত ৰোগৰ প্ৰতি সাৱধান হওক আজিৰ মানসিকভাৱে আপুনি সাধাৰণতে শান্তিৰ অনুভৱ কৰিব প্ৰতিকাৰ স্বৰূপে আজিৰ দিনটোত আপোনালোকে কোনো দুখীয়া মানুহক
কিবা চাউল হোক সেউজীয়া সামগ্রী বস্ত্র দান করক সুন্দর প্রতিফলন দেখিবলৈ সক্ষম হব মহাদেবর কৃপাত আপনার দিনটি সুন্দরভাবে পার হোক শুভ রং হব রঙা রং আর শুভ সংখ্যা হব ৬ প্রতিদিনে রাখিফলর ভিডিও সমূহ লাভ কৰিবলৈ বাবে চ্যানেলটি সাবস্ক্রাইব করে দিব আপনার সকলোরে দিনটি শুভ হোক মনের ইচ্ছাবোৰ পূরণ হোক ওম নম শিবায় তুলা রাশি আজির তুলা রাশির জাতক জাতিকাসকলৰ দিনটি মধ্যমীয়া আজির তুলা রাশির জাতক জাতিকাসকলৰ কিছু মনৰ ইচ্ছা পূৰণ হ'ব পাৰে আজির যিমান পাৰে কিন্তু সং নিয়ন্ত্ৰণ কৰক ৰাতিপুৱাৰ সময়খিনিত আপোনালোকে নিজৰ কাম কাজকৰণি কৰোঁতে বিশেষকৈ আনৰ প্ৰত নহয় নিজে কৰিবৰ বাবে চেষ্টা কৰক পৰৰ নিৰ্ভৰশীল হৈ চলিলে পাছত গৈ আপোনালোকৰ সমস্যা হ'ব পাৰে আপোনালোকৰ নিজৰ গুৰুত্বপূৰ্ণ কামখিনি আনৰ প্ৰত এৰি নিদিব আজির ভূমি অট্টালিকা যান বাহন সম্পৰ্কীয় কামত কিছু বাধা যদি আছিল সেইখিনি কমি যাব পাৰে আপুনি আপোনালোকৰ যি শক্তি আত্মবিশ্বাসেৰে নতুন কিবা এটা কৰাৰ বাবে পৰিকল্পনা কৰিব পাৰে বুলি কৈছে কিন্তু প্ৰথম অৱস্থাত অলপ বেছি সংগ্ৰাম কৰিব লাগিব আজির লাহে লাহে পরিস্থিতি উন্নত হব ভাল বন্ধুর লগত আপনার সহযোগিতার বৃদ্ধি পাব অত্যধিক লোভর সঙ্গে জড়িত পরিস্থিতির যিমান পারে আপনাদের আঁতরি থাকক আজির কর্মর ক্ষেত্রে কিছু গুরুত্বপূর্ণ দায়িত্ব লাভ করলে আপনার যে প্রভাব আপনার বৃদ্ধি পাব ব্যবসায় খণ্ডত আয়ের বৃদ্ধির প্রচেষ্টা সফল হব রাজনৈতিক আধিপত্যর প্রতিষ্ঠা হব যিকোনো গুরুত্বপূর্ণ কামত থাকা বাধা সমূহ সরকারের সহায় দূর হব অপরিকল্পিতভাবে কাম করলে লাভজনক ফলাফল আপনার নাপাব গতি পরিকল্পিতভাবে কামবর করবেন চেষ্টা করক আজির ছাত্র ছাত্রীসকলে অধ্যয়নের প্রতি অধিক আগ্রহী হওয়া দেখা পাওয়া যাব উচ্চ বিষয়ের সঙ্গে ঘনিষ্ঠতার বৃদ্ধি পাব কর্মর ক্ষেত্রে বা চাকরিত আপনার স্বাস্থ্যের দৃষ্টিকোণের পর আজি কিছু গুরুত্ব রোগের পর আপনার সকাহ পাব বলে কৈছে আজির বন্ধুসকল যিকোনো ভয় আর আশঙ্কার নোহা হয়ে যাব স্বাস্থ্যর উত্থান পতনের প্রতি গুরুত্ব দিয়ক অন্যথা স্বাস্থ্যর কিছু অবনতি ঘটিব পাৰে আপনজনের স্বাস্থ্যর সন্দর্ভত আপনার হুলস্থুল হব পাৰে আজির সুস্থ জীবন যাপন করবলে নিয়মিত যোগাসন বা আপনার প্রতিদিনে যদি ভাল এটা সুস্থ জীবন যাপন করবেন বা নিজের স্বাস্থ্যটি যদি ভাল করব বিচাৰে নিয়মিতভাবে যোগাসন করব লাগিব ধ্যান করব লাগিব প্রাণায়াম করব লাগিব আর ইতিবাচক চিন্তা করে থাকক ভাল প্রতিফলন দেখব পুষ্টিকর খাদ্য গ্রহণ করক প্রতিকার স্বরূপে আপনাদের আজির দিনটি যদি ব্রত রাখব পারে একটা ভাল প্রতিফলন দেখব শিবলিঙ্গত আপনাদের বিশুদ্ধ জল বা আপনাদের পানি আগবাহক বন্ধুসকল মহাদেবক শুদ্ধ মনেরে পূজা করক যদি চ্যানেলটি নতুন হয় সাবস্ক্রাইব করে দিব শুভ রং হব হালধিয়া রং আর শুভ সংখ্যা হব ৮ অন্যটা গুরুত্বপূর্ণ রাশি হয়েছে বৃশ্চিক রাশি আজির আধ্যাত্মিক কামর প্রতি আপনার যে আগ্রহ বৃদ্ধি পাব বলে কৈছে আজির কিছু গুরুত্বপূর্ণ কামত আপনি সফলতা লাভ করার সম্ভাবনা দেখা পাওয়া গৈছে রাজনীতির এজন উচ্চ পদস্থ ব্যক্তিক লগ পাব পাৰে চাকরির ক্ষেত্রে পদোন্নতির গুরুত্বপূর্ণ আপনাদের দায়িত্ব বা আপনাদের কাম লাভ করব পাৰে ব্যবসায় আপনার পিতৃ মাতৃ হোক আপনার ঘরের অন্যান্য সদস্য সকলের পর পদ প্রদর্শন বা সমর্থন আর সঙ্গ লাভ করব জীবিকার সন্ধান সম্পূর্ণ হব আজির ঘনিষ্ঠ বন্ধুর পর আপনার বন্ধুবর্গর পর সমর্থন পাব আজির কারুর বিপথে পরিচালিত নহব শিক্ষার্থীসকলে শৈক্ষিক অধ্যয়নের প্রতি আগ্রহী হব বলে কৈছে আজির ধর্মীয় যাত্রাত যাব পাৰে সরকারি আসনির সুবিধা লাভ করব ব্যবসায়িক শ্রেণী ক্রিয়ার প্রতিযোগিতাত আপনি সফলতা আর সম্মান লাভ করার সম্ভাবনা দেখা পাওয়া গৈছে সামাজিক কামত আপনার সক্রিয়তার বৃদ্ধি পাব আদালতের গোচর সিদ্ধান্ত আপনার পক্ষত হব পাৰে যিসকলৰ সমস্যা আছে বৈবাহিক জীবনত স্বামী স্ত্রীর মাজত ভুল বুঝাবুঝিবর অন্ত হব প্রেমত ভুল বুঝাবুঝিবর হব পাৰে সাবধান হব স্বাস্থ্যর দৃষ্টিকোণের পর আপনার স্বাস্থ্য ভাল হব একেলগে পরিয়ালের বহু আপনার সদস্যর স্বাস্থ্যর আপনার অভাবর আপনি যথেষ্ট মানসিক অশান্তিও সম্মুখীন হব পাৰে গতি আপনার নিজের স্বাস্থ্য যদি ভাল হয়ে থাকে ঘরের মানুষখিনি কিছু স্বাস্থ্য অশান্তি আপনার ভুগিব পাৰে গতি সাবধান হব হেলথের প্রতি ধ্যান রাখক অত্যধিক চিন্তার বাবে আপনার রক্তচাপ বৃদ্ধি পাব পাৰে কর্মর ক্ষেত্রে অত্যন্ত শারীরিক বিষ হব পাৰে আজির দিনটোত আপনাদের গাড়ি মটর চলাওতে সাবধান হোক অন্যথা আঘাত পাব পাৰে নিয়মিয়াক যোগাসন আর ব্যায়াম করে থাকব সুন্দর প্রতিফলন দেখবলে সক্ষম হব আজি বই যার পানিত আপনাদের কিবা সামগ্রী খার সামগ্রী আপনার জলস প্রাণী বা জলত থাকা প্রাণীখিন যাতে খাবা কিনা একটা সামগ্রী আপনাদের দান করব সুন্দর প্রতিফলন দেখব মহাদেবক পূজা করব সুন্দর প্রতিফলন দেখব যদি আপনাদের আমার এই চ্যানেলটি নতুনকৈ চাইছে চ্যানেলটি সাবস্ক্রাইব করে দিব ভিডিওটি পারিলে শেয়ার করে দিব কমেন্ট বক্সত ওম নম শিবায় লিখে দিব শুভ রং হব গোলপীয় রং আর শুভ সংখ্যা হব ৫ ওম নম শিবায়
ধনুরাশি আজির ধনুরাশি জাতক জাতিকা সকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে। আজির ধনুরাশি জাতক জাতিকা সকলৰ আদালতৰ গোচৰৰ যিকোনো আপোনালোকৰ সিদ্ধান্ত আপোনালোকৰ পক্ষত আহিব পাৰে যিসকলৰ এটা সমস্যা আছিল। আজির ক্ৰীড়াৰ প্ৰতিযোগিতাত আপুনি উচ্চ সফলতাৰ আৰু সন্মান লাভ কৰাৰ সম্ভাৱনা আছে। ব্যৱসায়ত নতুন সহযোগী আপোনালোকৰ গঠন কৰা হ'ব। ৰাজনীতিত পদপি আপোনালোকৰ সন্মান বাঢ়িব। চাকৰিৰ ক্ষেত্ৰত বিৰোধীসকল বিশেষকৈ শান্ত হ'ব। জীৱিকাৰ সন্ধান সম্পূৰ্ণ হ'ব। মানুহে বিশেষকৈ সফলতাৰ সন্মান পাব। কোনো চৰকাৰী আঁচনি আপোনালোকে সুবিধা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। ৰাজনীতিত আপোনালোকে কোনো দায়িত্ব পাব পাৰে। আজি গাড়ী চলাওঁতে সাৱধান হওক বুলি কৈছে, নহ'লে দুৰ্ঘটনা হ'ব পাৰে। আজিৰ ব্যৱসায়ত বিশেষকৈ সাৱধানে কাম কৰক আৰু যিকোনো কাম কৰোঁতে খৰখেদাকৈ নকৰিব বুলি কৈছে। আপোনালোকৰ ব্যৱসায় কিছু লেহেমীয়া হ'ব, সেইকাৰণে আপোনালোকে খৰখেদা নকৰিব। আজিৰ পৰিয়ালত আপোনালোকৰ শুভ কাম সংগঠিত হ'ব। আপোনালোকৰ ঘৰখনত সুখ সমৃদ্ধি বৃদ্ধি পাব। বিশেষকৈ বৈবাহিক জীৱনত ইজনে সিজনৰ অনুভৱক বুজি পাব। ৰিচেণ্টলি যদি আপোনালোকৰ কিছু ভুল বুজাবুজি হৈছিল, সমস্যা আদি হৈছিল, কিছুমান আপোনালোকৰ তৰ্কৰ পিছালে হওক বা আপোনালোকৰ কিছুমান ভিতৰুৱা সমস্যা আছিল, সেই সমস্যাখিনি সমাধান হ'ব বুলি কৈছে। আৰু যিমান পাৰে আপোনালোকৰ অহংভাৱ সংৰাগবোৰ যিমান পাৰে নিয়ন্ত্ৰণ কৰক বুলি কৈছে। বৈবাহিক জীৱন সুন্দৰ হৈ পৰিব। আজিৰ প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে। ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। আজিৰ দিনটোত খং যিমান পাৰে নিয়ন্ত্ৰণ কৰক বুলি কৈছে। খৰখেদাৰ বাবে আপোনালোকৰ কিছুমান কাম নষ্ট হ'ব পাৰে। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আপোনালোকৰ পৰি আঘাত পাব পাৰে। পেটৰ লগত জড়িত ৰোগ, বৰ্ধ, এচিডিটি, পেটৰ বিষ আদি সমস্যা হ'ব পাৰে। গতিকে বেছিকৈ আপোনালোকে মছলাজাতীয় খাদ্য বা বাহিৰা খাদ্য খোৱাৰ পৰা বিৰত থাকিব লাগে। আপোনজনৰ স্বাস্থ্যৰ অৱনতি হ'লে মানসিক চাপ আপোনালোকৰ আহিব পাৰে আজিৰ দিনটোত। যিকোনো দীৰ্ঘদিনীয়া আপোনালোকৰ অসুস্থতাৰ বাবে বিশেষকৈ মানুহে সেই সময়সীমাক লৈ ভয় আৰু বিভ্ৰান্তি হৈ থাকিব। কিন্তু সাহস দেখুৱালে ৰোগক ভয় আৰু বিভ্ৰান্তিৰ পৰা মুক্তি কৰিব পাৰিব বুলি কৈছে। অৰ্থাৎ আপোনালোকে নিজকে ষ্ট্ৰং কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে। প্ৰতিকাৰ স্বৰূপে আপোনালোকে আজিৰ দিনটোত মহাদেৱক শুদ্ধ আপোনালোকে মনেৰে পূজা কৰক। মহাদেৱক আপোনালোকে শুদ্ধ অন্তৰে আপোনালোকে পূজা কৰক আৰু আপোনালোকে শিৱ চালিচা পাঠ কৰক। ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ওম নমঃ শিৱায় আপোনালোকে সাতবাৰ জপ কৰক। যদি আপোনালোকে আমাৰ এই চেনেলটো নতুনকৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব। শুভ ৰং হ'ব আপোনালোকৰ বাবে গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 4। আপোনালোকৰ দিনটো শুভ হওক। আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰি ৰাখিফল কীৰ্তনৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাখিলৈ আগবাঢ়িছোঁ। মকৰ ৰাশি। আজিৰ মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ চৰকাৰৰ এজন উচ্চপদস্থ ব্যক্তিৰ পৰা সমৰ্থন আৰু সংগ পাব পাৰে। আজিৰ ঘৰুৱাৰ কিছুমান সমস্যাৰ সমাধানৰ ক্ষেত্ৰত আপোনালোকৰ যি গুৰুত্বপূৰ্ণ ভূমিকা সফল হ'ব বুলি কৈছে। আজি আপোনালোকৰ বাহনৰ আপোনালোকৰ সুখ পাব পাৰে। মাটি সম্পত্তি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত সাৱধান হওক বুলি কৈছে। আজিৰ যিকোনো অসম্পূৰ্ণ কাম সম্পূৰ্ণ কৰিলে মনত উত্তেজনা আৰু উৎসাহ বৃদ্ধি পাব। যেতিয়া কিবা এটা কামত আপুনি ছাকচেছ হ'ব, সফল হ'ব, যদি আপোনালোকৰ সেই কামটো কৰাৰ প্ৰতি আপোনালোকৰ দুগুণ উৎসাহ বা আত্মবিশ্বাস বৃদ্ধি পাব। জ্ঞান আৰু বিজ্ঞানৰ ক্ষেত্ৰত আপোনালোকৰ যি বৌদ্ধিক ক্ষমতাৰ শলাগ লোৱা হ'ব। আজিৰ জীৱিকাৰ সন্ধানত আপুনি হয়তো নিজৰ চহৰৰ পৰা নিজৰ ঠাইৰ পৰা আঁতৰত যাব লগা হ'ব পাৰে। আজিৰ সামাজিক কামৰ আপোনালোকৰ কামাণ্ড পাব পাৰে বুলি কৈছে। বাহনৰ আৰাম বৃদ্ধি পাব। ল'ৰা ছোৱালীৰ দায়িত্ব পালন কৰাৰ ক্ষেত্ৰত সফল হ'ব। তথাপিও আপোনালোকৰ কিছু বহুত আপোনালোকৰ গধুৰ দায়িত্ব থাকিব পাৰে। চাকৰিৰ ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত উচ্চপদস্থ বিষয়াৰ ওচৰত থকাৰ বা তেওঁলোকৰ পৰা সুবিধা লাভ কৰিব পাৰে। ৰাজ্যিক পৰ্যায়ৰ পদ বা আপোনালোকৰ সন্মান পাব পাৰে কিছু গণ্যমান্য ব্যক্তিয়ে। আজি সমাজত মাতৃৰ প্ৰতিপত্তি বাঢ়িব। আজি আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত অলপ অসাৱধানতাই আপোনালোকক ডাঙৰ বিপদত পেলাব পাৰে। বিশেষকৈ স্বাস্থ্যৰ প্ৰতি সজাগ হওক, সাৱধান হওক। কিবা অপ্ৰীতিকৰ ঘটনাৰ সম্ভাৱনা থাকিব। সাধাৰণতে আপোনালোকৰ স্বাস্থ্য স্বাভাৱিক হ'ব, পেটৰ লগত জড়িত কিন্তু কিছু বিকাৰ হ'ব পাৰে। আজিৰ বৈবাহিক জীৱনত আপোনালোকৰ স্বামী স্ত্ৰীৰ মাজত কিছু সৰু সৰু সংঘাত হ'ব পাৰে, সেইখিনি পৰিহাৰ কৰক। যিমান পাৰে আপোনালোকে কিছুমান কথা বতৰা এৰা ধৰাৰ মাজেৰে চলিবৰ বাবে চেষ্টা কৰক। প্ৰেমত সময় আপোনালোকৰ দিব নোৱাৰাৰ বাবে কিছু ভুল বুজাবুজি হ'ব পাৰে, সেইটো স্বাভাৱিক। ইজনে সিজনৰ আৱেগক সুবিধা অসুবিধা বুজি পাব লাগিব বুলি কৈছে। আৰু কিন্তু আপোনালোকে আনৰ প্ৰেমৰ লগত আজিৰ দিনটো বেছিকৈ তুলনা নকৰিব, সমস্যা হ'ব পাৰে। প্ৰতিকাৰ স্বৰূপে আপোনালোকে 108 বাৰ আপোনালোকে লক্ষ্মীনাৰায়ণ আপোনালোকৰ মন্ত্ৰ জপ কৰক। ভাল প্ৰতিফলন দেখিব। পাৰিলে আপোনালোকে আজিৰ দিনটোত মহাদেৱক শুদ্ধ মনেৰে পূজা কৰক। শিৱলিংগত আপোনালোকে বিশুদ্ধ জল, আপোনালোকে পানী, আপোনালোকে বা আপোনালোকে গাখীৰ অৰ্পণ কৰক। ভাল প্ৰতিফলন দেখিব।
আজি আপোনালোকৰ বাবে শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 6 প্ৰতিদিনে ৰাখিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব মহাদেৱৰ কৃপাত আপোনালোকৰ দিনটো সুন্দৰভাৱে পাৰ হওক যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব কমেন্ট বক্সত হৰ হৰ মহাদেৱ ওম নমঃ শিৱায় লিখিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰি ৰাখিফল কীৰ্তনৰ অন্যতা গুৰুত্বপূৰ্ণ ৰাখি সেই ৰাখিটো হৈছে কুম্ভ ৰাখি আহকচোন কুম্ভ ৰাখি জাতক জাতিকাসকলৰ দিনটো কিদৰে পাৰ হ'ব জানি লওঁ আজিৰ কুম্ভ ৰাখি জাতক জাতিকাসকলৰ দিনটো ৰাখিফল অনুসৰি আপোনালোকৰ দিনটো মধ্যমীয়া কিছুমান গোপন শত্ৰুৰ পৰা আপোনালোকে সাৱধান হ'ব লাগিব আজিৰ চাকৰি বা কৰ্মৰ ক্ষেত্ৰত কৰ্মৰত লোকসকলে গোপন শত্ৰুৰ ষড়যন্ত্ৰৰ প্ৰতি সতৰ্কৰ হোৱা উচিত বুলি কৈছে আজিৰ নিজৰ কৰ্মৰ ক্ষেত্ৰত অধিক মনোযোগ দিব লাগিব যিকোনো কাম কৰোঁতে একাগ্ৰতা এটেনশ্যন আপোনালোকে দি কামবোৰ কৰক নিশ্চয়কৈ সফল হ'ব আজিৰ কৰ্মৰ ক্ষেত্ৰত অধিক মনোযোগ দিবই লাগিব ব্যৱসায় কৰাৰ মানুহে নিজৰ সংগ্ৰামৰ পিছত লাভৰ সম্ভাৱনা থাকিব অৰ্থাৎ কষ্ট কৰিব লাগিব তেতিয়া নিশ্চয়কৈ সফল হ'ব আজিৰ চাকৰি বা কৰ্মৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ পদৰ পৰা আপোনালোকক আঁতৰাই দিব পাৰে গতিকে কামবোৰ কৰোঁতে সাৱধান হওক ৰাজনীতিত মিছা অভিযোগ উপস্থাপন কৰিলে আপোনালোকৰ সুনামৰ ক্ষতি হ'ব পাৰে আজিৰ নিজৰ আৱেগ আপোনালোকে নিয়ন্ত্ৰণ কৰক খং নিয়ন্ত্ৰণ কৰক হৰকেটাকো কোনো ডাঙৰ সিদ্ধান্ত তৎক্ষণাত গ্ৰহণ নকৰিব ধৈৰ্য ধৰক পৰিস্থিতি চাই ল'ব কিছু গুৰুত্বপূৰ্ণ বিষয়ত আত্মীয়ৰ সৈতে আলোচনাও আপোনালোকৰ হ'ব পাৰে আজিৰ চিন্তা নকৰাকৈ আপোনালোকে ব্যৱসায়ত কোনো ডাঙৰ পৰিৱৰ্তন কৰিবৰ বাবে চেষ্টা নকৰিব অন্যথা আপুনি ক্ষতিৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে ব্যৱসায়ৰ ক্ষেত্ৰত অহা যি কাম আপোনালোকৰ বৃদ্ধিৰ হ্ৰাস পাব পাৰে পৰিকল্পিতভাৱে কাম কৰিলে লাভজনক বুলি প্ৰমাণিত হ'ব আজিৰ বহুজাতিক কোম্পানীত কাম কৰাৰ লোকসকলে বিশেষকৈ হয়তো দূৰৰ ঠাইলৈ আপোনালোকৰ যাব লগা হ'ব পাৰে ভ্ৰমণৰ আপোনালোকৰ যোগ দেখা পোৱা গৈছে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আজি আপোনালোকৰ স্বাস্থ্যৰ উত্থান পতনেৰে ভৰি পৰিব যিকোনো মানসিক আপোনালোকৰ যদি সমস্যা আছে সেইখিনি ক্ষেত্ৰত সাৱধান হওক বিশেষ যত্ন লওক বেছিকৈ আপোনালোকে কামৰ প্ৰেছাৰ নল'ব নহ'লে মানসিকভাৱে আপোনালোকে কিছু দুৰ্বল হ'ব পাৰে বা সেইখিনি ক্ষেত্ৰত এটা বেয়া প্ৰতিফলন দেখিব পাৰে গতিকে সাৱধান হ'ব নিজকে ষ্ট্ৰং কৰক আৰু অধিক কামৰ বুজাৰ কেতিয়াও নল'ব বুলি কৈছে আজিৰ পেটৰ লগত জড়িত ৰোগত আক্ৰান্ত লোকে সকাহ পাব বৈবাহিক জীৱনৰ স্বামী স্ত্ৰীৰ মাজত ভুল বুজাবুজিবোৰ অন্ত হ'ব আৰু সদায় আপোনালোকে ইজনে সিজনৰ ওপৰত বিশ্বাস ৰাখিব কোনো থাৰ্ড পাৰ্চন ব্যক্তিক আপোনালোকৰ বা তৃতীয় পক্ষই আপোনালোকক লাইফত বা আপোনালোকৰ জীৱনত সোমালে সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে কিছুমান ব্যক্তিক বেছিকৈ ইনভল্ভ কৰে নল'ব সমস্যা হ'ব পাৰে আজি অবাঞ্চিত ভ্ৰমণলৈ যোৱাৰ পৰা বিৰত থাকক অন্যথা ভ্ৰমণত অসুবিধা হ'ব পাৰে আজিৰ দিনটোত পৰিয়াৰ আঘাত আদি হ'ব পাৰে সাৱধান হ'ব নিয়মিত যোগাসন কৰক ভাল প্ৰতিফলন দেখিব আজিৰ দিনটোত আপোনালোকৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে মৰম দিয়ক অপমান নকৰিব আজি ঘৰত গুৰুযন্ত্ৰ আপোনালোকে স্থাপন কৰক সুন্দৰ প্ৰতিফলন দেখিব মহাদেৱক পূজা কৰক বন্ধুসকল যদি আপোনালোকে আমাৰ এই চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব যদি আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে শ্বেয়াৰ কৰি দিব কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখি দিব আপোনালোকৰ বাবে দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 আহকচোন এইবাৰ আহিছোঁ ৰাখিফল কীৰ্তনৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাখিলোঁ সেই ৰাখিটো হৈছে মীন ৰাখি আজিৰ মীন ৰাখি জাতক জাতিকাসকলৰ কিছু উচ্চাকাংক্ষা থাকিব কিবা এটা গুৰুত্বপূৰ্ণ কামৰ বাবে আপোনালোকে ভ্ৰমণলৈ যাবলগীয়া হ'ব পাৰে আজি এজন আকাংক্ষিত বিশেষ ব্যক্তিৰ পৰা পথ প্ৰদৰ্শন আৰু সংগ লাভ কৰিব পাৰে চলি থকা কামত আপোনালোকৰ অগ্ৰগতিৰ সম্ভাৱনা আছে শিশু হাস্যৰসৰ জ্ঞান থাকিব সমগ্ৰ আপোনালোকৰ ঘৰুৱাৰ সমস্যাখিনি বা ঘৰৰ যি প্ৰব্লেম আছে যিখিনি প্ৰব্লেম আপোনালোকৰ চলি আছে সেই সমস্যাখিনি সন্দৰ্ভত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব পাৰিব মাতৃৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক আজিৰ পৰিস্থিতি আপোনালোকৰ চাইহে সিদ্ধান্ত লওক বা বিনিয়োগ কৰক বুলি কৈছে প্ৰতিকূল পৰিস্থিতিত ধৈৰ্য ধৰিব লাগিব আৰু সময়মতে আপোনালোকে সমস্যাবোৰ সমাধান কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে আজিৰ ব্যৱসায়ৰ ক্ষেত্ৰত অংশীদাৰিত্বৰে কাম আপোনালোকৰ কৰিলে লাভজনক বুলি প্ৰমাণিত হ'ব কিন্তু স্বচ্ছতা বজাই ৰাখিব ৰাজনীতিৰ ক্ষেত্ৰত আপোনালোকৰ উদয় হ'ব পাৰে এটা ভাল সুযোগ বুলি কৈছে আজি নিৰ্মাণ কাৰ্যত সফল হ'ব বন্ধুত্বত আপোনালোকৰ সম্প্ৰীতিৰ সৃষ্টি হ'ব আইনী প্ৰক্ৰিয়াৰ চিন্তাটো এৰি দিয়ক বুলি কৈছে বিফলতাৰ মাজত সফলতা লাভ কৰিব পাৰে আজি অচিনাকিৰ মানুহৰ বিশেষকৈ লগত বন্ধুত্ব হাত মিলাব নালাগে বুলি কৈছে তৎক্ষণাত আপোনালোকে ফ্ৰেণ্ডশ্বিপ নকৰিব যিসকল ব্যক্তিয়ে তাহানিটো আপোনালোকৰ বা তেওঁলোকৰ মনৰ ভাৱবোৰ বুজি পোৱা নাই তেওঁলোকক ভালদৰে চিনি পোৱা নাই গতিকে সকলোৱে মনৰ ভাৱবোৰ আপোনালোকে বুজি পোৱাৰ পিছতে ফ্ৰেণ্ডশ্বিপ কৰক বুলি কৈছে নহ'লে কিছুমান ব্যক্তি আপোনালোকৰ বিশেষকৈ বন্ধুৰ দৰে থাকিব কিন্তু শত্ৰুৰ দৰে আপোনালোকক আঘাত কৰিব পাৰে গতিকে সাৱধান হ'ব ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত ব্যৱসায়ত অধিক লাভৱান হ'ব পাৰে বুলি কৈছে আজিৰ স্বাস্থ্যৰ
দৃষ্টিকোণৰ পৰা দেখা পোৱা গৈছে স্বাস্থ্যৰ ক্ষেত্ৰত মধ্যমীয়া যাত্ৰাৰ সময়ত কিন্তু খাদ্যৰ বিশেষ যত্ন লওক বাহিৰৰ খাদ্য খোৱাৰ পৰা বিৰত থাকক অন্যথা পেটৰ লগত জড়িত কিছু সমস্যা হ'ব পাৰে পৰিয়ালৰ কোনো আপোনালোকৰ সদস্যৰ স্বাস্থ্য সম্পৰ্কীয় সমস্যা আপোনালোকক মানসিক চাপে আপোনালোকক অশান্তি দিব পাৰে ঋতুভিত্তিক ৰোগ যেনে জ্বৰ কাহ চৰ্দি আদিৰ বিষজনিত সমস্যাৰ আপোনালোকক কিছু অশান্তি দিব পাৰে বিশেষকৈ সাৱধান হ'ব গতিকে খোৱাৰ প্ৰতি আপোনালোকে ধ্যান ৰাখক বুলি কৈছে আজিৰ দিনটোত আপোনালোকে নিজৰ বৈবাহিক জীৱনত বিশেষকৈ আপোনালোকে যদি বিবাহিত তেনেহ'লে বৈবাহিক জীৱনত স্বামী স্ত্ৰীৰ মাজত আণ্ডাৰষ্টেণ্ডিং বজাই ৰাখক ইজনে সিজনৰ অনুভৱক আৱেগক বুজি পাবৰ বাবে চেষ্টা কৰক সুন্দৰ প্ৰতিফলন দেখিব প্ৰেমত মধ্যমীয়া যিমান পাৰে আপোনালোকে ইজনে সিজনৰ অনুভৱক বুজি পাবৰ বাবে চেষ্টা কৰক সময় দিয়াৰ বা সময় দিব নোৱাৰাৰ বাবে আপোনালোকৰ মাজত কিছু ভুল বুজাবুজি বা আপোনালোকৰ সমস্যা আদি হ'ব পাৰে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে আণ্ডাৰষ্টেণ্ডিং বজাই ৰাখক মুঠৰ ওপৰত বুজাবুজিৰ মাধ্যমেৰে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক শুভ ৰং হ'ব আপোনালোকৰ বাবে হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব ছয় প্ৰতিকাৰ স্বৰূপে আজিৰ দিনটো মহাদেৱক শুদ্ধ মনেৰে আপোনালোকে পূজা কৰক ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ আগন্তুক আহি থকা আগন্তুক দিনবোৰ সুন্দৰভাৱে পাৰ হওক আজিৰ দিনটো সুন্দৰভাৱে পাৰ হওক মহাদেৱৰ কৃপাত আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টো ইমানেই ধন্যবাদ ওম নমঃ শিৱাই লিখি দিবলৈ একেবাৰে নাপাহৰিব কমেণ্ট বক্সত ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব ওম নমঃ শিৱাই হৰ হৰ মহাদেৱ